সোণোৱাল চৰকাৰৰ প্ৰথম আৰু আটাইতকৈ অভিলেখী আঁচনিখনেই আছিল মুখ্যমন্ত্ৰীৰ সমগ্ৰ গ্ৰাম বিকাশ যোজনা ক'ব পাৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৎ প্ৰচেষ্টাৰ অন্যতম এই বিশেষ আঁচনিখন এই আঁচনিমতে ৰাজ্যৰ প্ৰতিখন গাঁৱলৈ একোখন ট্ৰেক্টৰ দিয়াৰ প্ৰয়াস কৰা হৈছিল সেই হিচাপত ৰাজ্যৰ সৰ্বমুঠ ছাব্বিছ হাজাৰখন গাঁৱলৈ ছাব্বিছ হাজাৰ ট্ৰেক্টৰ দিয়াৰ প্ৰচেষ্টা চলোৱা হৈছে অৰ্থাৎ মুখ্যমন্ত্ৰীয়ে এই আঁচনি সফল ৰূপায়ণ হোৱাৰ পিছত ৰাজ্যত এনে কোনো গাঁও বাদ পৰি নৰব যি গাঁৱত ট্ৰেক্টৰ নাথাকিব ক'ব পাৰি কৃষকৰ সামগ্ৰিক উন্নতিৰ বাবে এখন সৰ্বাংগ সুন্দৰ আঁচনি কিন্তু আঁচনি ৰূপায়ণৰ নহওঁতেই দুৰ্নীতিৰ অভিযোগ উঠিছিল আঁচনিখনৰ বিৰুদ্ধে পিছত যেনিবা বিভিন্ন বিতৰ্কৰ পিছত আঁচনিত নিৰ্ধাৰিত কৰা ট্ৰেক্টৰৰ মূল্য এক লাখৰ পৰা তিনি লাখলৈ হ্ৰাস পালে আৰু পৰ্যায়ক্ৰমে চৰকাৰে ট্ৰেক্টৰ বিতৰণৰ কামো আৰম্ভ কৰিলে মই কিন্তু ক'ব খোজা নাই এই দুৰ্নীতিৰ প্ৰসংগ মই ক'ব খোজা বিষয় অৱশ্যে এয়া নহয় দুর্নীতির প্রসঙ্গ নহয় বঞ্চক অন্য একটা সাধারণ প্রশ্ন মানে আপনার করবো প্রকৃতার্থত কি কামর ব্যবহার হয় ট্রেক্টর আপনি হয়তো ভাবিছে এটা সাধারণ কথা জনা কথা যে কৃষি কর্মহে ব্যবহার হয় ট্রেক্টর অর্থাৎ মাতি চহা মরণা মরা ইত্যাদি কামত ট্রেক্টর লাগে মানে পুনের সুদ বিচার পাবার টিলারে কি করা হয়তো একই উত্তর আসব আপনাদেরপরা যে কৃষি কর্ম ব্যবহার হয় ট্ৰেক্টৰ দৰে মাটি চহোৱা মৰণা মৰা আদি কামত ব্যৱহাৰ হয় পাৱাৰ টিলাৰ অৰ্থাৎ কৃষি কৰ্মত ট্ৰেক্টৰে যি কাম কৰিব পাৰে একেই কাম কৰিব পাৰে পাৱাৰ টিলাৰেও তেনেস্থলত পাৱাৰ টিলাৰৰ পৰিৱৰ্তে তিনি চাৰিগুণ বেছি ধন ব্যয় কৰি ট্ৰেক্টৰ কিয় একাংশই হয়তো ক'ব ট্ৰেক্টৰ অন্য কামতো ব্যৱহাৰ কৰিব পাৰি যেনেকৈ ধৰক মাটি টনা কামত ব্যৱহাৰ কৰিব পাৰি ট্ৰেক্টৰ যি কাম পাৱাৰ টিলাৰে কৰিব নোৱাৰে এতিয়া প্ৰশ্ন হৈছে কৃষকক মাটি টনাৰ বাবে ট্ৰেক্টৰৰ প্ৰয়োজন হয় জানো প্ৰকৃত সত্য এই যে এই বিশেষ কামটোৰ বাবেই ট্ৰেক্টৰৰ আচল উদ্দেশ্য সফল নহয় কৃষকে ট্ৰেক্টৰ কৃষি কৰ্মত লগোৱাৰ পৰিৱৰ্তে মাটি টনা কামতহে মূলতঃ ব্যৱহাৰ কৰে অৰ্থাৎ কৃষকৰ হাতৰ পৰা ট্ৰেক্টৰ ওলাই গৈ ঠিকাদাৰৰ ধন ঘটা বাহন হৈ পৰে মই জনাত কেন্দ্ৰীয় চৰকাৰৰ পৰা কৃষকক ট্ৰেক্টৰ দিয়াৰ কোনো আঁচনি আজি পৰ্যন্ত নাই তাৰ পৰিৱৰ্তে কেন্দ্ৰীয় চৰকাৰে পাৱাৰ টিলাৰ কৃষকক দিয়ে এতিয়া ঘূৰি যাওঁ পুনৰ মূল বিষয়লৈ ছাব্বিছ হাজাৰ গাঁৱত ছাব্বিছ হাজাৰ ট্ৰেক্টৰ ধৰা হ'ল ৰাজ্যৰ সকলো গাঁৱতেই অৰ্থাৎ ছাব্বিছ হাজাৰ ট্ৰেক্টৰ ছাব্বিছ হাজাৰ গাঁৱত উপলব্ধ হ'ল প্ৰথম কথা হ'ল ট্ৰেক্টৰ এখন গধুৰ বাহন গাঁৱৰ কম ওজন বহন কৰিব পৰা পথৰ বাবে ট্ৰেক্টৰ মুঠেও নহয় এখন গধুৰ বজাভৰ্তি ট্ৰেক্টৰ গাঁৱৰ পথত চলাচল কৰা মানেই পথটো নষ্ট হোৱা আৰু সেয়া এশ শতাংশই সত্য যাৰ বাবে কেন্দ্ৰীয় চৰকাৰে কৃষকক চৰকাৰী অনুদায়ৰে কেতিয়াও ট্ৰেক্টৰ নিদিয়ে যেতিয়া এখন গাঁৱৰ মাজেৰে এনে গধুৰ ট্ৰেক্টৰ চলাচল কৰি পথ ধ্বংস কৰিব তেতিয়া বিভিন্ন ধৰণৰ অশান্তিৰো গাঁওসমূহৰ মাজত নিশ্চয়কৈ সৃষ্টি হ'ব আমাৰ ৰাজ্যত সাধাৰণতে ডাঙৰ খেতিয়ক নাথাকে অৰ্থাৎ খেতিয়কৰ হাতত বিশাল পৰিমাণৰ ভূমি নাথাকে মজলীয়া আৰু সৰু খেতিয়কেই খেতি কৰে আমাৰ ৰাজ্যত আৰু এইসকল খেতিয়কৰ কাৰণে পাৱাৰ টিলাৰখনেই যথেষ্ট তথা উৎকৃষ্ট যদি মুখ্যমন্ত্ৰীৰ আঁচনিত ট্ৰেক্টৰ নিদি পাৱাৰ টিলাৰ দিলেহেঁতেন তেতিয়াহ'লে একে খৰচতে প্ৰায় আশী হাজাৰ খেতিয়ক উপকৃত হ'ব পাৰিলেহেঁতেন অৰ্থাৎ যি সংখ্যা ট্ৰেক্টৰ লাভ কৰা উপভোক্তাতকৈ তিনি গুণ বেছি হ'লহেঁতেন অৰ্থাৎ তিনি গুণ কৃষক বেছিকৈ উপকৃত হ'ল হৈ যদিহে ট্ৰেক্টৰ ঠাইত পাৱাৰ টিলাৰ দিলেহেঁতেন চৰকাৰে বহু ক্ষেত্ৰত এজন মন্ত্ৰী বা বিধায়কৰ কাৰিকৰী দিশত সকলো জ্ঞান নাথাকে এয়া স্বাভাৱিক কিন্তু তেওঁলোকক সঠিক দিশত লৈ যোৱাৰ দায়িত্ব বিভাগীয় আমোলা বিষয়াৰ যাৰ বাবে এইসকল বিষয়া আমোলাক অতি উচ্চ নিরীক্ষ দি রখা হয় আমার অনুভব মুখ্যমন্ত্রীর এই বিশেষ আচনি বিভিন্ন কারণ রয়ে গল আর যুক্ত কাররণ এই সময় আমলা বিষয় মুখ্যমন্ত্রীর দৃষ্টিগোচর নক বা সরকার দৃষ্টিগোচর নক সদ উদ্দেশ্য আগত রাখি গ্রহণ করা এই বিশেষ আঁচনি সফল রূপায়ণের ক্ষেত্রে আর বহুদিক সূক্ষ্মভাবে নিরীক্ষণ করার থল নিশ্চয়ক আছিল তথাপিও আমি আশা রাখি যখন কৃষকে এই সমূহ ট্রেক্টর লাভ বা কৰিছে সেয়া যাতে সম্পূৰ্ণভাৱে কৃষি কৰ্মতে ব্যৱহাৰ হয় সেয়া নিশ্চিত কৰিব লাগে চৰকাৰে অন্যথা পথাৰৰ খেতিয়ক গৈ মাটি টনা ঠিকাদাৰে হ'বগৈ সময়ত ধন্যবাদ